চিনেমাখনৰ অন্তিম নিৰ্ণয়, তাক আমি উপভোগ কৰি আছোঁ। ইতিমধ্যে মই জানো এই চিনেমাখনে দাদা চাহেব ফাল্কে আইকন এৱাৰ্ড এইটো পাইছে, বা ভাৰতৰ বিভিন্ন যি ছবি ফেষ্টিভেল যিবিলাক, এই ফেষ্টিভেল এই চিনেমাখন আমন্ত্ৰিত হৈছে। ড্ৰাগছৰ বিৰুদ্ধে ইয়াত এটা মেছেজ, স্পষ্ট এটা মেছেজ দিছে, যিটো আমি আটাই জানো আমাৰ গোটেই নৰ্থ ইষ্টখনেই ড্ৰাগছৰ এটা কৰিডৰ হিচাপে ইউজ হয়। আৰু ইয়াত চিনেমাখনত যেনেকৈ দেখাইছে যে কম বয়সীয়াল ল'ৰা ছোৱালীকো ড্ৰাগছৰ কেৰিয়াৰ হিচাপে ইউজ কৰা হয়, এইটো আমি বাস্তৱতো দেখিছোঁ, এইটো হয়। গতিকে এই মেছেজটো নিশ্চিতভাৱে আজি আমাৰ যিটো অসমত চলি থকা ঘটনা তাক ইয়াত ছবিখনত দেখাইছে। মই আশা কৰিছোঁ এই ছবিখনে ভৱিষ্যতে কমাৰ্চিয়েলি এখন ছাকচেছফুল হওক, আৰু অসমৰ মানুহে ইতিমধ্যে অসমীয়া চিনেমাৰ প্ৰতি এক আগ্ৰহ প্ৰকাশ কৰিছে। সেই ধাৰাটো অক্ষুণ্ণ ৰাখিও এইখন চিনেমা যেতিয়া কমাৰ্চিয়েলি ফুলি ৰিলিজ হ'ব তাত মানুহ আহিব বুলি মই আশা প্ৰকাশ কৰিছোঁ। আজি আইডিঅ' ছবিগৃহত এটা বিশেষ প্ৰদৰ্শনী আমি ব্যৱস্থা কৰিছিলোঁ, সেই হিচাপে চলি আছে। গতিকে এই ছবিখন আচলতে সমাজৰ কাৰণে এটা বিশেষ বাৰ্তা যোৱা ছবি, ইমান জাক জমকতাপূৰ্ণ ছবি নহয়, কিন্তু সমাজলৈ এটা মানে ভাল বাৰ্তা যাব বুলি আমি আশা কৰিছোঁ। আজিৰ সমাজত যিখিনি চলি আছে, যি ব্যাধি, সামাজিক ব্যাধি ড্ৰাগছ, সেই ড্ৰাগছৰ লগত জড়িত এখন চিনেমা, লগতে মই এখন নতুন ছবি নীলা চাদৰৰো কাম কৰি আছোঁ, আৰু এখন চুটি ছবি মায়াজাল বুলি, সেই এখনো আজি প্ৰমো এটা ইয়াতে এডভাৰ্টাইজ কৰা হ'ল, অকণমান দেখুওৱা হৈছে, সেইখনো লাহে লাহে মানে হোৱাৰ পথতে। গতিকে এনে সামাজিক দায়িত্ববোধ পালন কৰি মই যাতে সমাজলৈ ভাল বাৰ্তা দিব পাৰোঁ, সেই হিচাপতে ছবিৰ কাম কৰিছোঁ অসমীয়া ছবি, আৰু অসমীয়া ছবি ৰাইজে চালে আমি ভাল পাম। চিনেমাখনৰ অন্তিম নিৰ্ণয়, তাক আমি উপভোগ কৰি আছোঁ। ইতিমধ্যে মই জানো এই চিনেমাখনে দাদা চাহেব ফাল্কে আইকন এৱাৰ্ড এইটো পাইছে, বা ভাৰতৰ বিভিন্ন যি ছবি ফেষ্টিভেল যিবিলাক, এই ফেষ্টিভেল এই চিনেমাখন আমন্ত্ৰিত হৈছে। ড্ৰাগছৰ বিৰুদ্ধে ইয়াত এটা মেছেজ, স্পষ্ট এটা মেছেজ দিছে, যিটো আমি আটাই জানো আমাৰ গোটেই নৰ্থ ইষ্টখনেই ড্ৰাগছৰ এটা কৰিডৰ হিচাপে ইউজ হয়। আৰু ইয়াত চিনেমাখনত যেনেকৈ দেখাইছে যে কম বয়সীয়াল ল'ৰা ছোৱালীকো ড্ৰাগছৰ কেৰিয়াৰ হিচাপে ইউজ কৰা হয়, এইটো আমি বাস্তৱতো দেখিছোঁ, এইটো হয়। গতিকে এই মেছেজটো নিশ্চিতভাৱে আজি আমাৰ যিটো অসমত চলি থকা ঘটনা তাক ইয়াত ছবিখনত দেখাইছে। মই আশা কৰিছোঁ এই ছবিখনে ভৱিষ্যতে কমাৰ্চিয়েলি এখন ছাকচেছফুল হওক, আৰু অসমৰ মানুহে ইতিমধ্যে অসমীয়া চিনেমাৰ প্ৰতি এক আগ্ৰহ প্ৰকাশ কৰিছে। সেই ধাৰাটো অক্ষুণ্ণ ৰাখিও এইখন চিনেমা যেতিয়া কমাৰ্চিয়েলি ফুলি ৰিলিজ হ'ব তাত মানুহ আহিব বুলি মই আশা প্ৰকাশ কৰিছোঁ। আজি আইডিঅ' ছবিগৃহত এটা বিশেষ প্ৰদৰ্শনী আমি ব্যৱস্থা কৰিছিলোঁ, সেই হিচাপে চলি আছে। গতিকে এই ছবিখন আচলতে সমাজৰ কাৰণে এটা বিশেষ বাৰ্তা যোৱা ছবি, ইমান জাক জমকতাপূৰ্ণ ছবি নহয়, কিন্তু সমাজলৈ এটা মানে ভাল বাৰ্তা যাব বুলি আমি আশা কৰিছোঁ। আজিৰ সমাজত যিখিনি চলি আছে, যি ব্যাধি, সামাজিক ব্যাধি ড্ৰাগছ, সেই ড্ৰাগছৰ লগত জড়িত এখন চিনেমা, লগতে মই এখন নতুন ছবি নীলা চাদৰৰো কাম কৰি আছোঁ, আৰু এখন চুটি ছবি মায়াজাল বুলি, সেই এখনো আজি প্ৰমো এটা ইয়াতে এডভাৰ্টাইজ কৰা হ'ল, অকণমান দেখুওৱা হৈছে, সেইখনো লাহে লাহে মানে হোৱাৰ পথতে। গতিকে এনে সামাজিক দায়িত্ববোধ পালন কৰি মই যাতে সমাজলৈ ভাল বাৰ্তা দিব পাৰোঁ, সেই হিচাপতে ছবিৰ কাম কৰিছোঁ অসমীয়া ছবি, আৰু অসমীয়া ছবি ৰাইজে চালে আমি ভাল পাম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099017990 নম্বৰত।